এইবোৰ ৰুৱে না নুৰুৱে মানুহে? নুৰুৱে, গোটেই দল ঘাঁহ ভৰ্তি এইফালে। এইবাৰ বানপানী হ'ল যে এইবোৰ নুৰুলে, জেগা পানী হৈ থাকিলে। আৰু সেইফালে আমাৰ ৰোৱনি ৰুইছেহি। পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। এয়া দেখিছে নহয়, একদম জল্দা জল্দিকৈ চাহ অকণমান বনাই পিনি পথাৰলৈ আহিছোঁ। পথাৰত এইবোৰ মানে ৰুইছিলে সেইডোখৰ, বানপানী হ'ল যে গোটেই মাৰিলে এইবোৰ, আকৌ তাত সাজিছেহি, আকৌ ৰুইছেহি। এডোখৰ ৰুবই নোৱাৰিলে, সেই দলখিনি টানি পিনি এনেকুৱা ডাঙৰ দল বুদিছে নহয়, দলবোৰ অঁতৰাই পিনি ৰুইছে। আৰু অঁ, আপুনি সেইফালেকে গৈছিলে নি? হ'ব, যাওক, তেওঁ আহিব। যাওক, হ'ব, যাওক। মই চিধা চিধি যাব লৈছিলোঁ। আৰু সেই এতিয়া চাহ অকণমানকৈ দিবলৈ আহিছোঁ। সেইফালে দল টানি আছে, মই সেইডোখৰলৈ নাযাওঁগৈ, বেলেগ দহ। এইডোখৰ মই আপোনাক দেখুৱাই আছোঁ বাৰু। গোটেই ডাঙৰ ডাঙৰ জোক আছে এইফালে। সেইডোখৰত লাল চোলা পিনি হেৰি গৈ আছে, দুজনে ৰুই আছে। তালৈকে চাহ অকণমান আনিছোঁ। এইফালে এইডোখৰ পাহৰি নাযাওঁগৈ মই। ৰুলে মাজে মাজে আকৌ মৰিলে, কাৰণে সেইডোখৰ অকণমান বগা পৰ্ণ আছে, এইবোৰ আকৌ ৰুলে গোটেই পানী ভৰ্তি হৈ গৈছিলে এইবোৰ জেগাবোৰত। আজি চাগে ৰুই শেষ হ'বগৈ আৰু, সেইকাৰণে ময়ো অকণমান বোলো চাহকে দি থৈ আহোঁগৈ। এয়া আহিছোঁ চাহ দিবলৈ। পাহাৰবোৰ দেখিছেনে কি ধুনীয়া লাগিছে দেখিবলৈ? চাৰিওফালে এইবোৰ নগা পাহাৰ, হেৰিবোৰ দেখিছেনে, নাগালেণ্ড পাহাৰ। পথাৰখন দেখুৱাই দিছোঁ, এইখন আজি বেলেগ এখন পথাৰলৈ আহিছিলোঁ, সেইদিনাখন যোৱা পথাৰখনো বেলেগ। সেইটো টাৱাৰটো যে জিলিকি আছে, সেইটো মানে আমাৰ শিমলুগুৰি সেইডোখৰ টাৱাৰটো, শিমলুগুৰি যে বৰ ওখ টাৱাৰ এটা আছে যে, সেইটো আমাৰ এইডোখৰ পৰা দেখি থাকি। আৰু এয়া এইডোখৰ পাই যে সেইডোখৰ মই যাব নোৱাৰা নাই, জোক আছে ডাঙৰ ডাঙৰ। জোক আছে, ওলাইছে নাই? ওলাইছে, জোক অকণমান বনাই লৈ আহিছিলোঁ, ঘৰত খাবলৈ টাইম নহ'ল যে। তেওঁলোকক চাহ ফ্লাক্সটো দি পঠিয়াই মই ইয়াতে লৈ লৈছোঁ মুখনিখনতে, অকণ খাই লওঁ। পথাৰত চাহ খোৱা হেৰিটো বেলেগ নহয়, সোৱাদটো। বিস্কুটৰ চাহ দিছোঁ আৰু পিঠা দিছিলোঁ কালি ৰাতি যে বনাইছিলোঁ পিঠা, সেই পিঠা থাকিলে তেনেকৈ চাহ খাওঁ। ভাদ সোমাই গ'ল, আমাৰ এইফালে ৰুই মানে শেষ নোহোৱা হোৱাগেই নাই। বানপানী হ'ল যে গোটেই মৰিলে যে, এতিয়াও সেই ট্ৰেক্টৰ আকৌ নিছে, কাবাৰ চাগে আকৌ হাল বাবগৈ লাগিব ৰুবলৈ। এতিয়া ট্ৰেক্টৰ গৈছে, এতিয়া চাহকণ দি আহিলোঁ মই, সেই ফ্লাক্সটো মুখখনি লৈ আহিলোঁ। ৰাস্তাত থাকিলে বিচাৰি নাপাব নহয়, মই অকল ফ্লাক্সটোহে মানে দি পিয়ালোঁ। এতিয়া ঘৰলৈ গৈ আছোঁ আৰু, ঘৰত গৈ আপোনালোকক লগ পাম বাৰু। এইফালে দেখিছে নাই, সেই মানুহজনে মাছ পাইছে, এইখিনি চাইছোঁ দেই মাছকেইটা, এইখিনি মাছ দেখিছে নাই, ইমান ডাঙৰ ডাঙৰ কাৱৈ মাছ, গৰৈ মাছ এইবোৰ লাগিছে। বহুত দিন মে দেখা, গৰুলৈকে আগে কেঁচা এইটো আচ্ছা, কোন যি ক্লাছ মে ছিক্সত? মোক পাহৰিলি বুলি আছিলোঁ, পাহৰিলি নে নাই পাহ? মনত পৰে নাই মোলে? পৰে, কি বুলি মনত পৰে, কি বুলি মনত পৰে কোৱা আকৌ? তই আমাক নোযোৱা হ'লি যে, সময় নাপাওঁ,
হ'ব দে ডাঙৰ হেলিটো স্কুলৰ গাড়ী এইফালে তোৰ ৰাস্তাটো বেয়া হয় নাই বহুত বেয়া সেইকাৰণে আমাৰ এইফালে আহিছ এইখনটো আহি গ'ল যা প্লেন আহি গ'ল এইফালে স্কুলৰ ল'ৰাই আহিলে সোনকালে স্কুল খোলে নাই সিহঁতৰ এইফালে পাঁচপুৰণ কেইটামান দি দিছোঁ ইয়াতে ডিমৰ লগতে ভালকৈ ফুৰাইছোঁ দাইলৰ লগতে দি দিওঁ এইফালে দাইল অমিতা আলু কঁঠালগুটি আলুগুটি তেনেকৈ দি বনাই থৈছোঁ দাইলখিনি তেল মাৰি দিছোঁ এতিয়া এইফালে ভাত খাইছে আমাৰ ৰোৱনী ভাত কেমান দিওঁ নি নালাগে ভাত দেখিছে ন কোমোৰা ভাজি এইফালে দাইল আলু কণী চব তেনেকৈ একেলগে বনাইছোঁ আৰু ভাতকেইটা খাই লৈছোঁ দেই কুকুৰৰ মাত শুনিছেনে আমাৰ ইয়াত ইমান চিঞৰ বাখ কুকুৰৰ মাত হেয়া ইমান চিঞৰ বাখ কুকুৰবোৰে কৰি থাকে এনি টাইম ৰাতি হোৱালৈকে পূৰা হুলস্থুল মানুহ ভয় খাই মই বেদিনীয়া অহা মানুহে যেনেকুৱাকৈ চিঞৰে ভূত ওলো ভূত ওলোৱা নিচিনাকৈ ভূতেই দেখে নে কিয়ে দেখে তেহেঁতিহে জানিব আৰু এতিয়া সন্ধিয়া হোৱাৰ লগে লগে তেওঁ আৰম্ভণি গীত আৰম্ভ হৈ যায় আৰু ডেইলি ব্লগত মই ঘৰ হোৱা মচা এইবোৰহে দিব পাৰিম আৰু বেলেগ একো দিব নোৱাৰিম কিছুমান মানুহে কয় কিনো সদায় ঘৰ হোৱা মচা ভিডিঅ' এইবোৰকে দি থাকোঁ কিন্তু মইনো এতিয়া কি ভিডিঅ' দিম বাৰু ডেইলিটো মই নতুন নতুন জেগালৈ যাব নোৱাৰোঁ হাতত জাপ জাপ পইচা হ'ব লাগিব মই তেতিয়াহে ফুৰিবলৈ যাব পাৰিম নানান ঠাই দেখুৱাব পাৰিম য'ত ত'ত ফুৰিবলৈ যাব পাৰিম ভাল ভাল বস্তু গৈ খাবগৈ পাৰিম হোটেলে চোটেলে গৈ পিনি দেখুৱাব পাৰিম খানা পিনা খোৱা এতিয়া পইচাও নাই ভিডিঅ'ও নাই সেইকাৰণে আৰু ঘৰ ভিডিঅ' এনেকুৱাবোৰকে দেখুৱাই থাকোঁ আৰু যিখিনি কওঁ সেইখিনি আৰু আপোনালোকো আমনি পাইছে বুলিয়ে ভাবোঁ সেইকাৰণে এইভাগে আজি ব্লগটো সামৰিলোঁ এনেকুৱা ভাল ভাল ভিডিঅ' চাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আন এটা সামৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলোঁ বাই বাই কাইলৈ লগ পাম আপোনালোকক অন্য এটা নতুন ব্লগত